ভাৰতৰ শ্ৰীবৃদ্ধি কেৱল ভাৰতীয়ৰ বাবে নহয় বিশ্বৰ বাবেও লাভজনক। ভাৰতৰ বিকাশ স্বচ্ছ আৰু সেউজ বৃদ্ধি, ভাৰতৰ বৃদ্ধি মানৱ কল্যাণৰ প্ৰতি কেন্দ্ৰীভূত। ভাৰতৰ বৃদ্ধিৰ এই আৰ্হি প্ৰয়োগ কৰিব পাৰে বিশ্বৰ আন দেশেও। নিউজ এইটিনৰ ভগ্নী প্ৰতিষ্ঠান মানি কণ্ট্ৰল ডট কমৰ সৈতে এক্সক্লুচিভ সাক্ষাৎকাৰত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লে ভাৰতৰ শ্ৰীবৃদ্ধিৰ কথা। সমুখত G20 সন্মিলন, ভাৰত আতিথ্যত হ'বলগীয়া G20 সন্দৰ্ভত প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'লে, G20 সন্মিলনত আমাৰ বাণী বৈষুধৱ কুটুম্বকম, আমি কাকো পিছত নেৰাকৈ একেলগে প্ৰগতিৰ পথেৰে আগুৱাই যাওঁ। লগতে ক'লে G20 সন্মিলনৰ শেষলৈ 28খন ৰাজ্য, 8 কেন্দ্ৰীয় শাসিত অঞ্চলৰ 60খন চহৰত মুঠ 220খন বৈঠক হ'ব। এই সময়ছোৱাত 125খন দেশৰ 1,00,000ৰো অধিক প্ৰতিনিধিয়ে ভাৰত ভ্ৰমণ কৰিছে। 1.5 কোটি ভাৰতীয়ই এই কাৰ্যসূচীৰ সৈতে জড়িত হৈ পৰিছে। ভাৰতে উন্নয়নশীল দেশৰ বিকাশতো গুৰুত্ব দিছে। আফ্ৰিকান ইউনিয়নক G20ত অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ লোৱা হৈছে। প্ৰথমবাৰৰ বাবে ক্ৰমাগতভাৱে G20ৰ আয়োজনৰ দায়িত্ব ইণ্ডোনেছিয়া, ভাৰত আৰু ব্ৰাজিল তিনিখন উন্নয়নশীল দেশৰ হাতত পৰিছে। বিগত 9 বছৰত চৰকাৰৰ কাম কাজ সন্দৰ্ভত মন্তব্য কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, আমি সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস, সবকা প্ৰয়াস নীতি অনুসৰণ কৰি আহিছো। এই আৰ্হিৰ সফলতাই আন্তৰ্জাতিক স্বীকৃতি লাভ কৰিছে। কৰোণা মহামাৰীয়ে গোটেই বিশ্বক অস্থিৰতা আৰু অনিশ্চয়তালৈ ঠেলি দিছিল। আমি মহামাৰীৰ সৈতে সুসংবদ্ধভাৱে যুঁজিছো। 200 কোটি বিনামূলীয়া ভেকচিন দিয়া হৈছে। 150ৰো অধিক দেশলৈ ভেকচিন আৰু ঔষধ পঠিয়াইছো। বৰ্তমান প্ৰাকৃতিক সম্পদৰ ওপৰত চাপ বৃদ্ধি হৈছে, আন্তঃগাঁথনিৰ কাম বাঢ়িছে। এনে সন্ধিক্ষণত বিশ্ববাসী মাইট ইজ ৰাইট নীতিৰ বিৰুদ্ধে থিয় হ'ব লাগিব। প্ৰাকৃতিক সম্পদৰ উচিত ব্যৱহাৰৰ যোগেদি অংশীদাৰমূলক সমৃদ্ধিয়েই একমাত্ৰ পথ। বিশ্বৰ নেতাসকলে ভাৰতৰ পৰা নতুন আশাৰ ৰেঙনি দেখে। তেওঁলোকে বিশ্বাস কৰে বিশ্বৰ ভৱিষ্যত নিৰ্মাণত ভাৰতৰ বৃহৎ ভূমিকা আৰু অৱদান থাকিব। মুদ্ৰাস্ফীতি সন্দৰ্ভত প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, মুদ্ৰাস্ফীতি ৰোধৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰিছো, যাৰ বাবে কঠিন প্ৰত্যাহ্বানৰ মাজতো দেশৰ মুদ্ৰাস্ফীতিৰ হাৰ গোলকীয় হাৰৰ তুলনাত 2% কম। আমি ক্ষান্ত হোৱা নাই, জীৱন ধাৰণৰ মান উন্নতৰ বাবে জনমুখী সিদ্ধান্ত লৈছো। ৰাখী বন্ধনত ৰন্ধন গেছৰ দাম হ্ৰাস তাৰ এটা উদাহৰণ। একে সময়তে প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, সুদীৰ্ঘ সময় ভাৰতৰ প্ৰযুক্তিৰ প্ৰতিভা বিশ্বজুৰি জনাজাত। বৰ্তমান ভাৰত প্ৰযুক্তিৰ লগতে কাৰিকৰী দক্ষতা তথা ডিজিটেল প্ৰযুক্তিও বিখ্যাত হৈ উঠিছে। বিগত 9 বছৰত লোৱা কাৰ্যব্যৱস্থাই অৰ্থনীতিত বহুমুখী প্ৰভাৱ পেলাইছে। জন ধন, আধাৰ আৰু মোবাইলে দৰিদ্ৰসকলকো সুৰক্ষিত অনুভৱ কৰাইছে। ভাৰতৰ ফুটপাথতো ব্যৱসায়ীয়ে UPI যোগে ডিজিটেল লেনদেন কৰা দেখিলে বিদেশী প্ৰতিনিধি আচম্বিত হয়। বিশ্বৰ ডিজিটেল লেনদেনৰ প্ৰায় আধাই কেৱল ভাৰততে হয়। বৰ্তমান ভাৰত বিশ্বৰ 5ম বৃহৎ অৰ্থনীতিত পৰিণত হৈছে। এয়া সম্ভৱ হৈছে কেৱল জনতাৰ বিশ্বাস থকা এখন চৰকাৰ থকাৰ বাবে, জনতাৰ সামৰ্থ্যৰ ওপৰত চৰকাৰৰ আস্থা থকাৰ বাবে। মেক ইন ইণ্ডিয়াৰ ফলত যুৱচামে সংস্থাপন লাভ কৰিছে। বিগত 5 বছৰত 13.5 কোটি লোক বহুমাত্ৰিক দৰিদ্ৰতাৰ পৰা মুক্তি পাইছে। একে সময়তেই বিকাশৰ গতি ত্বৰান্বিত কৰা এক উচ্চাকাংক্ষী মধ্যবিত্ত শ্ৰেণীও গঢ় লৈ উঠিছে। ভাৰতৰ বিকাশ কেৱল ভাৰতৰ বাবেই নহয় বিশ্বৰ বাবেও ভাল। ভাৰতৰ বিকাশ সেউজ আৰু বিশুদ্ধ বিকাশ। একেটা সাক্ষাৎকাৰতে প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, মোৰ লক্ষ্য হৈছে দেশ আৰু দেশৰ লোকৰ উন্নতি। আমি এতিয়াও বহু দূৰ যাবলৈ বাকী আছে আৰু এই কথাটোৱেই মোক প্ৰচণ্ড শক্তি দিয়ে। মোৰ বিশ্বাস আমাৰ দেশত বহু সুপ্ত সম্ভাৱনা লুকাই আছে আৰু আমি বিশ্বক বহু অৱদান দিব পাৰোঁ। আমাৰ দেশৰ লোকে আশ্চৰ্যজনক কাম কৰিব পাৰে, কেৱল প্ৰয়োজন এটা মঞ্চৰ। মোৰ লক্ষ্য এক শক্তিশালী মঞ্চ গঢ়ি তোলাৰ। এনেদৰে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰথমটো ডিজিটেল সাক্ষাৎকাৰত উন্মোচিত কৰিলে বহুকেইটা গুৰুত্বপূৰ্ণ দিশ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।